হেল্ল' এভৰিৱান কণ্ঠশিল্পী মৌচুমী চহৰীয়াৰ এইমাত্ৰ আহিল এটি দুখবৰ খবৰটো পাই সঁচাকৈ খুবেই দুখ লাগিল গুৱাহাটীত বানৰ মাজতে ভয়ংকৰ বিপদত কণ্ঠশিল্পী মৌচুমী চহৰীয়া হঠাৎ তেখেতৰ কি হ'ল জানিবলৈ ভিডিঅ'টো অলপো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই থাকিব বানৰ মাজতে গুৱাহাটীত কণ্ঠশিল্পী মৌচুমী চহৰীয়াৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হয় গুৱাহাটীত বানৰ মাজতে ভয়ংকৰ বিপদত কণ্ঠশিল্পী মৌচুমী চহৰীয়া বানৰ মাজতে দুৰ্ঘটনাগ্ৰস্ত হয় মৌচুমী চহৰীয়াৰ বাহন যতীয়াৰ কৃত্ৰিম বানপানীৰ ফলত সংঘটিত হয় এই দুৰ্ঘটনা ৰাজপথৰ দাঁতিত পেলাই থোৱা প্ৰকাণ্ড পাইপ পানীৰ সোঁত সোঁত উটি আহি মৌচুমী চহৰীয়াৰ গাড়ীৰ তলত সোমাই সোমাই যায় তাৰ ফলত বাহনৰ তলত পাইপ সোমাই যোৱাৰ ফলত বাহনখনৰ ইঞ্জিন বিকল হৈ পৰে ইতিমধ্যে কোণৰ সহায়ত বাহনখন উদ্ধাৰ কৰিব কৰি লৈ যোৱা হয় সৌভাগ্যক্ৰমে কোনো ধৰণৰ আঘাতপ্ৰাপ্ত হোৱা নাই কণ্ঠশিল্পীগৰাকীৰ তেওঁ বৰ্তমান সম্পূৰ্ণ সুস্থ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ তেওঁ সদায় ভগৱানে সদায় ভালে কুশলে ৰাখক আৰু তেওঁ কৰ্মৰ ক্ষেত্ৰত সদায় আগুৱাই যাওক